মাজুলীৰ স্বাস্থ্যখণ্ডক লৈ সততে প্ৰশ্ন উত্থাপন হয় যে স্বাস্থ্যখণ্ডৰ যি পয়ালগা ছবি সময়ে সময়ে সি পোহৰলৈ আহে, কিন্তু বৰ্তমান সময়ত যিসমূহ চিকিৎসালয় চলি আছে সেই চিকিৎসালয়সমূহ কেনেদৰে চলি আছে সেয়া সকলোৱে আচলতে জনাটো উচিত। আৰু বৰ্তমান সময়ত মই উপস্থিত আছোঁ কমলাবাৰী সামূহিক চিকিৎসালয়ত। কমলাবাৰী সামূহিক চিকিৎসালয় 30খন বিচনাযুক্ত এই কমলাবাৰী সামূহিক চিকিৎসালয় বৰ্তমান সময়ৰ অৱস্থা বা কেনেদৰে ইয়াৰ আন্তঃগাঁথনি আছে, চিকিৎসক আচলতে মাজুলীলৈ আহিবলৈ কিয় নিবিচাৰে, এই বিভিন্ন বিষয়ে সম্পৰ্কত আমি দেখুৱাম। আচলতে যিসমূহ ইয়াত চিকিৎসকৰ কোৱাটাৰ আছে সেই কোৱাটাৰসমূহ কেনেদৰে কি অৱস্থাত আছে সেয়া দেখিলেই অনুমান কৰিব পাৰি। চিকিৎসকৰ কাৰণে যিসমূহ ন্যূনতম সা সুবিধা থাকিব লাগে, যেনেদৰে উপযুক্ত যিসমূহ কোঠা থাকিব লাগে, সেই ঘৰসমূহ আচলতে কি অৱস্থাত আছে, ইয়াৰ আন্তঃগাঁথনি কেনে হৈ আছে, সেইসমূহ দেখুৱাম। ইয়াৰ লগতে যিসমূহ নতুন ইয়াত গৃহ ইয়াত নতুনকৈ নিৰ্মাণ কৰা হৈছে সেইসমূহ কেনে অৱস্থাত আছে সেয়া আমি দেখুৱাবলৈ যত্ন কৰিম। যিহেতু কমলাবাৰী এই 30খন বিচনাযুক্ত কমলাবাৰী সামূহিক চিকিৎসালয়লৈ দৈনিক প্ৰায় 200-300 ৰোগী ইয়ালৈ আহে, আৰু এই চিকিৎসালয়খনৰ আন্তঃগাঁথনিত কেনেদৰে হোৱা উচিত বা কেনেদৰে হ'ব লাগিছিল সেয়া নিশ্চিতভাৱে এক ডাঙৰ প্ৰশ্ন বৰ্তমান সময়ত। আৰু যিহেতু নতুনকৈ এই গৃহটো নিৰ্মাণ কৰা হৈছে, প্ৰথমতেই দেখুৱাইছোঁ নতুনকৈ এই গৃহটো নিৰ্মাণ কৰা হৈছে, আৰু তাৰ সন্মুখত যিসমূহ চিকিৎসকৰ কোৱাৰ্টাৰ আছে সেইসমূহ অতি পুৰণি ইতিমধ্যে দেখিবলৈ পাইছে। আৰু সততে কোৱা হয় যে মাজুলীলৈ চিকিৎসক নাহে, চিকিৎসা খণ্ডৰ এক পয়ালগা ছবি ইয়াত দেখিবলৈ পোৱা যায় সময়ে সময়ে। গতিকে কিহৰ অভাৱৰ বাবে আচলতে চিকিৎসকসমূহ এই স্থানলৈ আহিব নিবিচাৰে বা চিকিৎসা খণ্ডৰ আন্তঃগাঁথনিৰ কেনেধৰণৰ উন্নয়ন বৰ্তমানলৈকে হৈছে সেয়া আমি দেখুৱাবলৈ বৰ্তমান সময়ত উপস্থিত হৈছোঁ। আৰু বিভিন্ন এই শিশুসহ ৰোগী এই নতুনকৈ নিৰ্মাণ হোৱা ভৱনটোলৈ অনা হয়, আৰু বৰ্তমান সময়ত মই ভিতৰৰ পৰিৱেশ দেখুৱাম। যিহেতু যিসমূহ ইয়াত ঘৰ নিৰ্মাণ কৰা হৈছিল, নতুনকৈ নিৰ্মাণ কৰা এইটো ঘৰ, আৰু নতুনকৈ নিৰ্মাণ কৰা ঘৰটোৰ আচলতে বিভিন্ন স্থানত এনেদৰে চিৰিয়াল ফাট দেখিবলৈ পোৱা গৈছে। আৰু ইয়াকে লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে যে যিসমূহ উন্নয়নমূলক আঁচনি আহে সেই উন্নয়নমূলক আঁচনিসমূহ কেনেদৰে ৰূপায়ণ কৰা হৈছে, আৰু বিশেষকৈ স্বাস্থ্যখণ্ডৰ ক্ষেত্ৰত কেনেদৰে আচলতে এই ভৱনসমূহ নিৰ্মাণ কৰা হৈছে দেখুৱাইছোঁ ভিতৰৰ পৰিৱেশ। আৰু দেখা পোৱা যায় যে ইয়াত শিশুসহ বহু লোক দৈনিক এই স্থানলৈ আহে, কিন্তু আন্তঃগাঁথনিৰ ক্ষেত্ৰত যিসমূহ ভৱন বৰ্তমান সময়ত নিৰ্মাণ কৰা হৈছে বিভিন্নজন আছে, আমি কথা পাতিম, কথা আমি দেখুৱাম যে যিসমূহ ভৱন ইয়াত নিৰ্মাণ কৰা হৈছে নতুনকৈ কেনেদৰে নিৰ্মাণ কৰা হৈছে। আমি এই ভৱনটোত সোমাই দেখিছোঁ ছাইডৰ সব ৱালবোৰ ফাট মেলি মেলি আছে আৰু অত্যন্ত গৰম হয়, ইয়াত ছাউণ্ডটো বেছিকৈ আহে, আমি কাম কৰি ভাল পোৱা নাই, অলপ অসুবিধা পাইছোঁ। যেনেদৰে আচলতে নিৰ্মাণ কৰিব লাগিছিল তেনেদৰে নাই হোৱা। নতুন ঘৰ এটা প্ৰথমতেই যেতিয়া ছাইডে ছাইডে প্ৰতিখন ৱালেই আমি ফটা দেখা পাইছোঁ, আৰু আজি আমি ভয় কৰিছোঁ হয়তো কাইলৈ ভূমিকম্প এটা হ'লে আমি ইয়াত কাম কৰিবলৈ অলপ মৃত্যুৰ মুখতো হয়তো পৰিব পাৰোঁ। নিশ্চিতভাৱে আচলতে এনেদৰে শংকাৰ মাজত দিন কটাবলগীয়া হয়। এইসমূহ ভৱন নতুনকৈ নিৰ্মাণ কৰা এইসমূহ ভৱনক লৈ বৰ্তমান স্বাস্থ্যখণ্ডৰ যি আন্তঃগাঁথনি হ'ব লাগে, স্বাস্থ্যখণ্ডৰ যি উন্নয়ন হ'ব লাগে, চৰকাৰে যি উন্নয়নৰ কথা কয় সেইসমূহ আচলতে কেনেদৰে উন্নয়ন হৈছে দেখুৱাইছোঁ এয়া। আৰু উন্নয়নৰ স্বাস্থ্যখণ্ডৰ বিভিন্ন সময়ত পয়ালগা ছবি সন্মুখলৈ আহে, কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে যিসমূহ ভৱন ইয়াত নিৰ্মাণ কৰা হৈছে বিভিন্ন স্থানত আচলতে চিৰিয়াল ফাট দেখিবলৈ পোৱা গৈছে। নতুনকৈ ভৱনটো নিৰ্মাণ কৰিছিলে কিন্তু ফটা চিটা দেখা গৈছে, আৰু ইয়াত আৰু কামটো ভালকৈ হোৱা নাই। গতিকে চৰকাৰক জনাওঁ যে অতি সোনকালে তদন্ত কৰি কামটো ভালকৈ কৰাৰ ব্যৱস্থা কৰে যেন। নিশ্চিতভাৱে আচলতে এই শুদ্ধভাৱে ৰূপায়ণ কৰিব লাগে এনেধৰণৰ উন্নয়নমূলক আঁচনি, আৰু বিভিন্ন ব্যক্তি আছে, বিভিন্ন স্থানৰ লোক আছে, আমি দেখুৱাম আৰু জানিবলৈ চেষ্টা কৰিম। যিহেতু দেখিবলৈ পাইছে কেনেদৰে আচলতে এই ৱালসমূহ ইয়াত চিৰিয়াল ফাট দিছে, গতিকে দৈনিক 200-300 যি ৰোগী আহে বা স্বাস্থ্যখণ্ডৰ যি উন্নয়ন হ'ব লাগে
যি উন্নতি হ'ব লাগে সেয়াও বৰ্তমানলৈকে হোৱা নাই। আৰু এনেদৰে বৰ্তমান সময়ত বিভিন্ন স্থানৰ লোক ইয়াত আহি উপস্থিত হৈছেহি, দৈনিক এই চিকিৎসালয়খনলৈ ৰোগী আহে। কিন্তু বৰ্তমান সময়ত যেনেদৰে স্বাস্থ্যখণ্ডৰ উন্নয়ন হ'ব লাগে, চিকিৎসকসকলে যি ন্যূনতম সা সুবিধা লাভ কৰিব লাগে সেয়া বৰ্তমানলৈকে লাভ কৰা নাই।